খানাপাৰাত শিহৰণকাৰী ঘটনা। উৰণ সেতুত প্ৰাণে মৰাৰ চেষ্টা যুৱক। সংকটজনক অৱস্থাত উদ্ধাৰ ট্ৰাক ড্ৰাইভাৰ গুৰেশ পিয়ালী। এক চাঞ্চল্যকৰ ঘটনাই জোকাৰি গ'ল উত্তৰ পূবৰ দুৱাৰমুখ মহানগৰীৰ খানাপাৰা। কোনো অচিনাকি লোকে এজন ট্ৰাক চালকক উৰণ সেতুৰ পৰা তললৈ পেলাই দিয়াৰ পিছতেই সৃষ্টি হয় ৰহস্য। পুৱা 5 বজাত গুৰস্ফি আলী নামৰ ট্ৰাক চালকজনে খানাপাৰাৰ পৰা জালুকবাৰী অভিমুখে যোৱাৰ সময়তেই কিছু সময়ৰ বাবে ৰৈছিল খানাপাৰাৰ উৰণ সেতুৰ ওপৰত। সেই সময়ছোৱাতে ট্ৰাকৰ চালকৰ আসনৰ পৰা কিছু তললৈ নামি আহিছিল ট্ৰাক চালকজন। তেনে সময়তেই কোনো অচিনাকি লোকে উৰণ সেতুৰ ওপৰৰ পৰা ঠেলি দিয়ে ট্ৰাক চালকজন। শৰীৰৰ কেইবাটাও স্থানত আঘাতপ্ৰাপ্ত যুৱকজনক চিকিৎসালয়লৈ নিয়া হয় যদিও বৰ্তমান যুৱকজনৰ অৱস্থা সংকটজনক। ইমানবোৰ বিলৰ পৰা পেলাই দিছে, তেনেকৈ মানুহ এটা যে বাচি আছে সেইখিনি মানে ভগৱানৰ ওচৰত কিবা প্ৰাৰ্থনা কৰিছোঁ যে তেওঁ ভাল হওক, ভাল হৈ যায়। যি দুৰ্দান্ত বুদ্ধিবিলাক যোনে কৰিছে সেইবিলাক যে ধৰিব পাৰে, কৰাক্ত কৰিব পাৰে, সেইখিনি বিচাৰোঁ। মানুহটো ভাল হওক, তেওঁ ষ্টেটমেণ্টখিনি দিয়ক। প্ৰশ্ন উঠিছে, কোনে যুৱকজনক পেলাই থৈ গ'ল? প্ৰত্যক্ষদৰ্শীৰ মতে কোনো লোকে চালকজনক ওপৰৰ পৰা পেলাই চুৰ কৰি লৈ গৈছে ট্ৰাকখন। কিন্তু এয়া কিমান সঁচা তাকে লৈ এতিয়া বশিষ্ঠ আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। খানাপাৰাত শিহৰণকাৰী ঘটনা। উৰণ সেতুত প্ৰাণে মৰাৰ চেষ্টা যুৱক। সংকটজনক অৱস্থাত উদ্ধাৰ ট্ৰাক ড্ৰাইভাৰ গুৰেশ পিয়ালী। এক চাঞ্চল্যকৰ ঘটনাই জোকাৰি গ'ল উত্তৰ পূবৰ দুৱাৰমুখ মহানগৰীৰ খানাপাৰা। কোনো অচিনাকি লোকে এজন ট্ৰাক চালকক উৰণ সেতুৰ পৰা তললৈ পেলাই দিয়াৰ পিছতেই সৃষ্টি হয় ৰহস্য। পুৱা 5 বজাত গুৰস্ফি আলী নামৰ ট্ৰাক চালকজনে খানাপাৰাৰ পৰা জালুকবাৰী অভিমুখে যোৱাৰ সময়তেই কিছু সময়ৰ বাবে ৰৈছিল খানাপাৰাৰ উৰণ সেতুৰ ওপৰত। সেই সময়ছোৱাতে ট্ৰাকৰ চালকৰ আসনৰ পৰা কিছু তললৈ নামি আহিছিল ট্ৰাক চালকজন। তেনে সময়তেই কোনো অচিনাকি লোকে উৰণ সেতুৰ ওপৰৰ পৰা ঠেলি দিয়ে ট্ৰাক চালকজন। শৰীৰৰ কেইবাটাও স্থানত আঘাতপ্ৰাপ্ত যুৱকজনক চিকিৎসালয়লৈ নিয়া হয় যদিও বৰ্তমান যুৱকজনৰ অৱস্থা সংকটজনক। ইমানবোৰ বিলৰ পৰা পেলাই দিছে, তেনেকৈ মানুহ এটা যে বাচি আছে সেইখিনি মানে ভগৱানৰ ওচৰত কিবা প্ৰাৰ্থনা কৰিছোঁ যে তেওঁ ভাল হওক, ভাল হৈ যায়। যি দুৰ্দান্ত বুদ্ধিবিলাক যোনে কৰিছে সেইবিলাক যে ধৰিব পাৰে, কৰাক্ত কৰিব পাৰে, সেইখিনি বিচাৰোঁ। মানুহটো ভাল হওক, তেওঁ ষ্টেটমেণ্টখিনি দিয়ক। প্ৰশ্ন উঠিছে, কোনে যুৱকজনক পেলাই থৈ গ'ল? প্ৰত্যক্ষদৰ্শীৰ মতে কোনো লোকে চালকজনক ওপৰৰ পৰা পেলাই চুৰ কৰি লৈ গৈছে ট্ৰাকখন। কিন্তু এয়া কিমান সঁচা তাকে লৈ এতিয়া বশিষ্ঠ আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।